নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ধেমাজি জিলাৰ দশম শ্ৰেণীৰ প্ৰি বোৰ্ড এক্সামিনেশ্যন 2022 বৰ্ষৰ ইংলিছ বিষয়ৰ কুৱেশ্যন পেপাৰখন তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা আৰু আজিৰ এই ভিডিঅ'টিত আমি এই পেপাৰখনৰ যিখিনি গ্ৰামাৰ কুৱেশ্যনছ আছে সেই কুৱেশ্যনৰ আনসাৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাবা আগবাঢ়িছোঁ পেপাৰখনলৈ ওৱানটো আছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ইন দ্য ফলোয়িং চেণ্টেন্সেছ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ প্ৰথমটো কি আছে চোৱা দ্য পোষ্টমাষ্টাৰ এক্সপিৰিয়েঞ্চিং দ্য কণ্টেণ্টমেণ্ট অফ এ মেন হু হেড পাৰফৰ্ম এ গুড ডিড ইয়াতে কণ্টেণ্টমেণ্ট শব্দটো অৰ্থ বিচাৰিছে আৰু যি তিনিটা অপশ্যন আছে তাৰে মাজৰটো ছেটিছফেকশ্যনটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সটটো আছে আই নিড 100 পেছ'ছ ইয়াতে পেছ'ছ শব্দৰ অৰ্থ বিচাৰিছে আৰু ইয়াত যিটো শেষৰ অপশ্যন আছে কাৰেঞ্চি অফ লেটিন আমেৰিকা সেইটোৱে হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে ষ্টেট হুৱেডাৰ দ্য ফলোয়িং ষ্টেটছমেণ্ট আৰ ট্ৰু অৰ ফল্ছ প্ৰথমটো আছে অন দ্য ডে অফ ইনগ্ৰেশ্যন মেণ্ডেলা ৱাজ অভাৰৱেলম উইথ এ চেঞ্চ অফ হিষ্ট্ৰী এইটো ট্ৰু হয় নেক্সটটো আছে নেলছন মেণ্ডেলা স্পেণ্ড 20 years ইন প্ৰিজন এইটো ফল্ছ নেক্সট কুৱেশ্যন 3টো আছে হোৱাট ৱাজ দ্য অনলি হোপ অফ লেন্সো একেবাৰে সহজ কুৱেশ্যন নেক্সট আছে হোৱাট ৱাজ দ্য নেম অফ মেণ্ডেলাছ ডাটাৰ মেণ্ডেলা জীয়েকৰ নামটো সুধিছে এইটো পাৰিবা তোমালোকে হুৱেন ৱাজ টি ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা নেক্সট আছে হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু আফটাৰ হি হেড ৰিচিভড লেন্সোছ লেটাৰ নেক্সট আছে লেন্সো চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ হোৱাই কুৱেশ্যন নম্বৰ 8টো আছে হোৱাট ডিড মেণ্ডেলা চে এবাউট দ্য ৱেল্থ অফ হিজ কাণ্ট্ৰি নেক্সট কুৱেশ্যন নম্বৰ 9টো আছে হোৱাট ইজ দ্য ইণ্ডিয়ান লিজেণ্ড ৰিগাৰ্ডিং দ্য ডিস্কভাৰী অফ টি 10টো আছে গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ দ্য মেগনিফিচেণ্ট ভিউ অফ টি গাৰ্ডেন চিন বাই ৰাজবীৰ ফ্ৰম ট্ৰেইন 11টো আছে হোৱাট আইডিয়েলছ ডাজ নেলছন মেণ্ডেলা ছেট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা নেক্সট ছেকশ্যন বি কুৱেশ্যন নম্বৰ 12ত আছে চুজ ফ্ৰম দ্য বক্স গিভেন বিল' দ্য ৱৰ্ডছ ডেট ৰাইম উইথ দ্য ফলোয়িং কেজটো হ'ব তোমাৰ ৰেজ আৰু ব্ৰাইটটো হ'ব ৰাইট ঠিক আছে নেক্সট 13টো আছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ ইয়াতে হি ষ্টক ইন হিজ ভিভিড ষ্ট্ৰাইপছ ইয়াতে ভিভিড শব্দটোৰ অৰ্থ বিচাৰিছে আৰু সেইটো হৈছে গ্লেয়াৰিং নেক্সট আছে এণ্ড কাষ্টাৰ্ড গোবল্ড হিম এভৰি বিট ইয়াতে গোবল্ড শব্দটোৰ অৰ্থ বিচাৰিছে আণ্ডাৰলাইনটো থাকি গৈছে আৰু ইয়াতে যি তিনিটা অপশ্যন আছে তাৰে প্ৰথমটো ইটটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সটটো আছে হোৱাট ইজ দ্য পইট নেম অফ বেলিণ্ডাছ কেট হোৱাট ইজ দ্য পেট নেম অফ বেলিণ্ডাছ কেট বেলিণ্ডাৰ যিটো পোহনীয়া মেকুৰী পোৱালি আছিলে সেই মেকুৰীটোৰ নাম কি আছিল বুলি সুধিছে নেক্সট আছে হোৱাট ডাজ কাটলেছ মিন হাউ ডিড কাষ্টাৰ দ্য ড্ৰেগন ছেভ বেলিণ্ডা ফ্ৰম দ্য পাইৰেট মেনশ্যন এনি টু মুভমেণ্টছ এণ্ড একশ্যনছ অফ দ্য টাইগাৰ ইন দ্য জংগল নেক্সট আছে হোৱাই ইজ দ্য টাইগাৰ ইগনৰিং দ্য ভিজিটাৰ্ছ নেক্সট আহিছোঁ এবাৰ ছেকশ্যন চি কুৱেশ্যন নম্বৰ 19টো হু ৱাজ অচেবল হাউ ডাজ অচেবল মেনেজ টু মেক্স বিলিভ ডেট দেয়াৰ ইজ এ বেলকনি এটেচ টু হিজ ৰুম দিলৈ কি দিছে চাওঁ হাউ ইজ অচেবল ডিফাৰেণ্ট ফ্ৰম আদাৰ চিক্ৰেট এজেণ্টছ কুৱেশ্যন নম্বৰ 20টো আছে ব্ৰিফলি ডেছক্ৰাইব দ্য এক্সট্ৰা অৰ্ডিনেৰী বিহেভিয়াৰ অফ মিছেছ হলছ ফাৰ্নিচাৰ দিছে হাউ উড ইউ এছেছ গ্ৰিফিন এজ এ চাইণ্টিষ্ট ছেকশ্যন ডি গ্ৰামাৰ ছেকশ্যন মই উত্তৰবোৰ কৈ যাম তোমালোকে লিখি ল'বা 21ত আছে চুজ দ্য ৰাইট ডিটাৰমিনাৰ্ছ ফ্ৰম দ'জ গিভেন ইন দ্য ব্ৰেকেটছ কি আছে চোৱা মাই ব্ৰাদাৰ ইজ ডেছ NCC কেডেট ইয়াতে শুদ্ধ উত্তৰটো হ'ব AN নেক্সটটো আছে হি গেভ মি ডেছ 1 rupee নোট এইটো হ'ব A হি গেভ মি এ 1 rupee নোট নেক্সট আছে আই কাণ্ট গিভ ইউ ডেছ মানি এইটো হ'ব এনি আই কাণ্ট গিভ ইউ এনি মানি এ বিজি মেন হেজ ডেছ টাইম টু ৱেষ্ট এইটো ইয়াতে লিটিলটো হ'ব এ বিজি মেন হেজ লিটিল টাইম টু ৱেষ্ট 22 fill in the blanks with correct preposition from among the choices given in the brackets preposition কৰিব লাগে কি আছে চোৱা do not boast dash your wealth এইটো হ'ব of do not boast of your wealth I prefer tea to cold drinks এইটো 2 হ'ব the train is bound for Guwahati 4 হ'ব I met him dash the street এইটো হ'ব in the street I met him in the street ঠিক আছে next আহিছোঁ 23 rewrite the following sentences putting the verbs in the brackets in their correct tense form কি আছে চোৱা প্ৰথমটো দ্য বয় শ্লিপ ডু নট ডিষ্টাৰ্ব হিম এই বাক্যটো প্ৰেজেণ্ট কণ্টিনিউৱাছত লিখিব লাগিব গতিকে হ'ব দ্য বয় ইজ শ্লিপিং ডু নট ডিষ্টাৰ্ব হিম নেক্সটটো আছে ৱেন চি কেম আই ৰাইট এ লেটাৰ এইটো হ'ব ৱেন চি কেম আই ৱাজ ৰাইটিং এ লেটাৰ দে লিভ দ্য প্লেচ বিফৰ আই ৰিচড এইটো হ'ব দে হেড লেফ্ট দ্য প্লেচ বিফৰ আই ৰিচড নেক্সট 24
চেঞ্জ দ্য নেৰেশ্যন অফ দ্য ফলোয়িং কি আছে চোৱা I said to her do you want my help এইটো হ'ব I asked her if she wanted my help কি ক'লো I asked her if she wanted my help next B টো আছে Raju said that he goes for walk every morning এইটো হ'ব Raju said তাৰপিছত কমা দিবা উদ্ধ কমা দি লৈ লিখিবা I go for walk every morning তাৰপিছত ইনভাৰ্টাৰ কমা ক্লোজ কৰি দিবা 25 change the voice of the following I have lost an umbrella এইটো হ'ব an umbrella has been lost by me an umbrella has been lost by me the work was done by him এইটো হ'ব he did the work he did the work next 26 ত আছে combine each of the following pair of sentences into a single sentence প্ৰথম আছে walk fast you will miss the train এইটো আসলে walk fast ৰ পাছত ফুল ষ্টপ আছে এটো টাইপিং মিস্টেক হৈছে এটো ফুল ষ্টপ হ'ব লাগে কমা নহয় এটো হ'ব walk fast or you will miss the train or বহাই দিলে হ'ল বা otherwise বহাই দিব পাৰা ঠিক আছে or বা otherwise যিকোনো এটা লিখিলে হ'ল নেক্সট আছে he can't stand he can't walk এটো হ'ব he can neither stand nor walk he can neither stand nor walk next ahisu 27 choose the correct alternatives from the choices given in the brackets and write out the sentences প্ৰথমটো আছে he deals in dairy products ইয়াৰে যেটো প্ৰথমত আছে dairy d a i r y হেতু হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে his handwriting is dash ইয়াতে যে সেকেন্ডত আছে i থকা যেটো এলিজিবল আছে হেতু হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সট মেক সেন্টেন্স কৰিব দিছে give up মানে ত্যাগ কৰা এটো মই বহুবাৰ কৈছো গতিকে সেন্টেন্স মই কৈ থাকো তোমালোকে নিজাববীয়া হলো লিখিবলৈ চেষ্টা কৰিবা give up টো মিনিংটো কৰিছো ত্যাগ কৰা look into মানে হৈছে অনুসন্ধান কৰা on account of মানে কাৰণে বাবে তেনেকুৱা বুজায় far and wide মানে বহু দূৰ ব্যাপী বহু দূৰলৈকে তেনেকুৱা বুজায় next আহিছো 29 correct the errors in any three of the following sentences যিকোনো তিনটা বাক্য শুদ্ধ কৰিব লাগে প্ৰথমটো আছে he knows to swim এটো হ'ব he knows how to swim ঠিক আছে টুৰ আগত h o w how to swim লগাই দিলে হ'ব he knows how to swim Mr. Das deals with tea এটা deals with বুলি দিছে এটো deals with নহয় deals in হ'ব deals in মানে ব্যৱসায় কৰা Mr. Das deals in tea next আছে he is senior than me in age senior junior superior inferior prefer এইবিলাকৰ লগত দেন নহয় টু হয় গতিকে he is senior to me in age হ'ব I go to school by foot I go to school on foot হ'ব খুজকাহি যোৱা বুজাইছে on foot হ'ব by foot নহয় যদি বাইসাইকেল হলতেন বাস হলতেন তেতিয়া বাই আহিলেহেতেন ঠিক আছে কিন্তু বাই ফুট নহয় on foot হ'ব on horse back ঘোঁৰাৰ পিঠিত উঠি হাতীৰ পিঠিত on elephants back এইবিলাকত হলে on হয় next section e translate into english প্ৰথম আছে মই এইমাত্ৰ তোমাৰ চিঠিখন পালো এটো হ'ব I have received your letter just now I have received your letter just now next আছে তেওঁক মই 10 বছৰ ধৰি জানো এটো হ'ব I have known him for 10 years I have known him for 10 years next আছে তাই আহুতে মই পঢ়ি আছিলো এটো হ'ব I was reading when she came I was reading when she came মোক এটা কলমৰ প্ৰয়োজন এটো হ'ব I need a pen next কি আছে যদু আমাৰ বিদ্যালয়ৰ আটাইতকৈ ভাল ছাত্ৰ এটো হ'ব যদু is the best boy in our school যদু is the best boy in our school next to আছে তুমি কৰ পৰা আহিছা এটো হ'ব where have you come from where have you come from ঠিক আছে এটো বড়ো মিডিয়ামৰ বাবে আছে এখিনি মই ইতিমধ্যে ট্ৰান্সলেচন খিনি কৈ দিলে তোমালোকে লিখি লবা ইংলিছত তেনেদৰে ঠিক আছে নেক্সট যি সকলে ট্ৰান্সলেচন নকৰা সেই সকলৰ কাৰণে এটো সাবস্টেন্স আছে মই পঢ়ি নাথাকো তোমালোকে যি সকলে সাবস্টেন্স লিখা সেই সকলে এটো স্ক্ৰিনশ্বট ৰাখি দিয়া আৰু এই সাৰাংশটো লিখিবলৈ চেষ্টা কৰিবা নেক্সট 31 ত আছে এছে কি আহিছে চোৱা the festival you like most your school library science in everyday life or দিছে story লিখিব লাগে 150 টা শব্দৰ ভিতৰত ইয়ানে আউটলাইন দিয়া আছে কি আছে চোৱা a donkey found a lion's skin put it on all other animals thought বাকি কি আছে সাম he was a lion donkey was pleased started braying his trick was found out all animals says him the donkey ran away to save his life ঠিক আছে এখিনি আউটলাইন লৈ পিনে তোমালোকে প্ৰথমে টাইটেলটা দিলৈ ষ্টৰীটো সজাই পৰাই লিখিবা 32 ত এ বা বি যিকোনো এটা কৰিব লাগে কি আছে চোৱা ৰাইট এ লেটাৰ টু দা এডিটৰ অফ এ লোকেল নিউজপেপাৰ এবাউট দা ৰেকলেছ বাইক ড্ৰাইভিং ইন ইয়ৰ লোকেলিটি নাইতো তোমালোকে ৰিপৰ্টটো লিখিব পাৰা ইয়াতে কিছুমান ইনফৰমেশ্যন দিয়া আছে এখিনি লৈ পিনে তোমালোকে ৰিপৰ্টটো লিখিব লাগে ঠিক আছে
নেক্সট ছেকশ্যন F33 এইটো পেছেজ It was a fine Sunday morning. Newton was reading a book at the foot of an apple tree. আৰু পঢ়ি নাথাকোঁ তোমালোকে এইটো পঢ়িবা আৰু পঢ়িলৈ যিকেইটা প্ৰশ্ন দিছে সেইকেইটা তোমালোকে কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে এইটো আনচিন পেছেজ অৰ্থাৎ তোমালোকৰ কিতাপৰ পৰা দিয়া নাই পাঠৰ পৰা দিয়া নাই এইটো বাহিৰৰ পৰা দিছে এইটো পঢ়িলৈ প্ৰশ্নকেইটা কৰিবা নেক্সট 34 এইটো চিন পেছেজ দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলি ছেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল গম পাইছা এইটো ক'ৰ পৰা দিছে এই লেটাৰটো গত পাঠটোৰ পৰা দিছে গতিকে এইটো একে সৰু এটা পেছেজ দিছে চুটিকৈ এইটো পঢ়িলৈ মানে এই যি তিনিটা প্ৰশ্ন দিছে এই প্ৰশ্ন তিনিটা কৰিবা ঠিক আছে তো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ